প্ৰডাক্ট আছে সেইবিলাক খায়, যিমান প্ৰডাক্ট আছে সেই প্ৰডাক্টবিলাক আমি যদি দোকানৰ পৰা টুথপেষ্টে হওক চাবোনে হওক যদি দোকানৰ পৰা আমি কিনিব যাওঁ কিমানখিনি MRP লিখা আছে মেক্সিমাম ৰিটেইল প্ৰাইচ MRP মানে কি মেক্সিমাম ৰিটেইল প্ৰাইচ আপুনি বিক্ৰী কৰিবৰ পৰা সেই দোকানীজনে মেক্সিমাম কিমান বিক্ৰী কৰিব পাৰিব 115 টকা ধৰি লৈছোঁ তাৰ ওপৰত বিক্ৰী কৰিলে কিন্তু তেওঁ আইনমতে দণ্ডনীয় হ'ব কিন্তু তাৰ কমতো কিন্তু ইচ্ছা কৰিলে তেওঁ বিক্ৰী কৰিব পাৰে তো এই প্ৰডাক্টটো আপুনি ট্ৰেডিশ্যনেল মাৰ্কেটৰ পৰা কিনিছে MRP লৈছে আমাৰ ইয়াত যেতিয়াই আপুনি আপোনাৰ KYC কৰিব KYC যেতিয়া সাবমিট কৰিব আমাৰ হাতত যেতিয়া জমা দিব তাৰমানে আপোনাৰ পান কাৰ্ড আধাৰ কাৰ্ড বেংক পাছবুক আপোনাৰ ফটো নমিনীৰ নাম ডেট অফ বাৰ্থ যেতিয়াই আমাক দিব তেতিয়াই আপুনি শতকৰা 35 টকালৈকে ৰেহাই মূল্যত আপুনি প্ৰডাক্টখিনি পাব কেৱল দোকানটো চেঞ্জ কৰিব আপুনি বাহিৰৰ পৰা ইণ্টাৰনেশ্যনেল চাবোন কিনিছে তাতে 1 টকা কম ৰাখা নাই আমাৰ পৰা আপুনি আমাৰ যিটো চাবোন সেইটো কিনক 40 টকা মূল্য MRP 40 টকা আপুনি ইয়াতে পাই আছে 34 টকা কিমান 6 টকা ৰাখি হ'ল এই 6 টকাটো হ'ল কি ৰিটেইল প্ৰফিট আপ টু 35% ঠিক আছে এইটো কোৱা হৈছে ৰিটেইল প্ৰফিট তাৰমানে যিটো পাইকাৰী দাম আপুনি KYC কৰাৰ লগে লগে আপোনাৰ ডকুমেণ্টছ দিয়াৰ লগে লগে আপুনি পাইকাৰী মূল্যত আপুনি প্ৰডাক্টখিনি পাব আমাৰ যিমান প্ৰডাক্ট আছে গোটেইখিনি পাইকাৰী দামত পাব লিখা দামত কিনিব নালাগে নৰুলদা যিটো টুথপেষ্ট আছে যিটো মানে টুথপেষ্ট আছে যেনেকে আমাৰ যিটো টুথপেষ্ট ডেণ্টেল ক্ৰীমৰ দাম হয় কিমান 115 টকা আপুনি ID লগোৱাৰ লগে লগে KYC কৰাৰ লগে লগে আপোনাৰ দাম হ'ব 90 টকা 90 টকাত পাব আৰু ইয়াত এই প্ৰডাক্টৰ প্ৰত্যেকটো প্ৰডাক্টৰ এগেইনষ্টতে আমাৰ পইণ্ট আছে এই এটা টুথপেষ্টৰ এগেইনষ্টত আপুনি পাব 23 পইণ্ট কিছুমানে পইণ্ট কয় আমাৰ ইয়াতে হ'ব বিজনেছ ভলিউম মানে বাজেট কোম্পানী এটা বাজেট বনাইছে যে এটা টুথপেষ্টৰ পৰিৱৰ্তে আমি কিমান টকা খৰচ কৰিব পাৰোঁ আমাৰ এজেণ্টক আমাৰ ফিল্ডত আমি কিমান দিব পাৰোঁ কিমান দিব পাৰিব 23 টকা এইটো হ'ল বিজনেছ ভলিউম কোম্পানীৰ বাজেট যিটো আৰু এই 23 টকাটো এটা টুথপেষ্ট আজি ইয়াতে বিক্ৰী হ'ল সেই টুথপেষ্টটো বিক্ৰী হ'ল কিমানত বিক্ৰী হ'ল দাম আছে 115 টকা আপুনি যদি আপোনাৰ ডকুমেণ্টছ দিয়ে আপুনি পাব কিমান 90 টকা যিজনে বিক্ৰী কৰিব তাতে বিজনেছ ভলিউম পাব 23 যিজন বিক্ৰী কৰিলে তেওঁ যদি আজি প্ৰথম বিক্ৰী কৰিছে তেতিয়াহ'লে তেওঁ পাব এই 23ৰ 5% আকৌ তেওঁৰ ওপৰত যিজন আছে তেওঁ পাব 11% সৰি 6% এনেকৈ যাই ওপৰ ফালে যাই থাকিব গোটেই এই 23 টকাটো মুঠতে আমাৰ এই টিমৰ ওপৰত কোম্পানীয়ে খৰচ কৰিছে সেইটো দেখা পাব এইবাৰ 2 নম্বৰ প্ৰফিটটো কি দিছে আমি ট্ৰেডিশ্যনেল মাৰ্কেটত বজাৰ কৰিলে আমাক 1 টকা কম নাৰাখে কিন্তু আমাৰ ইয়াৰ পৰা বজাৰ কৰিলে আপুনি শতকৰা 35 টকালৈকে আপুনি ৰেহাই মূল্যত পাব 2 নম্বৰ হৈছে লয়্যালটিটো কি আমাৰ যিখিনি ৰেগুলাৰ কাষ্টমাৰসকলৰ কাৰণে এটা সুবিধা কোম্পানী দিছে এতিয়া আপুনি ট্ৰেডিশ্যনেল মাৰ্কেটত জন্মৰ পৰা মৃত্যুলৈকে যদি লাইফ টাইম বজাৰ কৰে আপোনাক কোনোবা দিন কোনোবা গিফ্ট বা কোনোবা প্ৰডাক্ট আপোনাক ফ্ৰী দিবনে দিব নিদিয়ে কিন্তু আমি কেৱল আপোনালোকে দোকানটো চেঞ্জ কৰক আপুনি চাবোন ট্ৰেডিশ্যনেলৰ পৰা কিনিছে টুথপেষ্ট টেবুলৰ পৰা ট্ৰেডিশ্যনেলৰ পৰা কিনিছে বা কোনোবা গেলামালৰ দোকানৰ পৰা আপুনি কিনিছে সেইটো দোকান আপুনি বন্ধ কৰক বন্ধ কৰি পেলাই কি কৰক কমল সোৱাংচীৰ যিটো দোকান বিশ্বাসৰ যিটো দোকান সুখদেৱৰ যিটো দোকান নাইবা আমাৰ জাইক্লুঙৰ যিটো দোকান সেই দোকানৰ পৰা কিনক কিনিলে কি পাব আপুনি 5 মাহ যদি কিনে 5 মাহ কিনাৰ পিছত 6 নম্বৰ মাহত
6 নম্বৰ মাহত কোমল সোৱাঞ্চিয়ে আপোনাক 1 মাহৰ প্ৰডাক্ট ফ্ৰী কৰি দিব। কি হাত কৰি নিদিয়ে? 5 মাহ বজাৰ কৰিব, 1 মাহ কি আপুনি দোকানটো খালি বদল কৰি দিয়ক। আৰু তাৰ কাৰণে কি কৰিব লাগে? আপুনি মিনিমাম 1500 টকাৰ বজাৰ 5 মাহ কৰিব লাগে। 1 তাৰিখৰ পৰা 15 তাৰিখৰ ভিতৰত। 6 নম্বৰ মাহত সোৱাঞ্চিয়ে আপোনাক মাতিব, গ্ৰাহক আপোনাৰ ফ্ৰী প্ৰডাক্ট আহিছে, এই মাহত আপুনি পইচা দিব নালাগে, আপোনাৰ প্ৰডাক্টখিনি আপুনি লৈ যাওক। বেয়া হ'ল? ক্ষতি হ'ল নে কিবা? কোনো ক্ষতিটো নহ'ল। আপুনি দিছে কি? আধাৰ কাৰ্ড দিছে, পান কাৰ্ড দিছে, বেংক পাছবুক দিছে, ফটো দিছে। তো মাহে 1200 টকা পোৱাৰ কাৰণে এই যে কি স্কিম আছিলে, এইটো গভৰ্ণমেণ্টে দি আছে যে 1200কে মাহে মাহে অৰুণোদয় দিয়াৰ কাৰণে লোৱাৰ কাৰণে কিমান বাৰ ডকুমেণ্ট দিছে মনত আছেনে? হা? লাইন পাতিছে, ফটো ষ্টেট কৰিছে, কিবা কৰিছে। আমাৰ ইয়াতে একো কৰিব নালাগে। আপুনি আমাক ঘৰত মাতিলেও আমি যাই লৈ আহিম। আপোনাৰ সন্মুখত ডকুমেণ্টছ লৈ নাহোঁ, আপোনাৰ সন্মুখত ফটো মাৰিম, আপলোড কৰিম বা চেক। তাৰ বিনিময়ত আপুনি কি পাব? 5 মাহ বজাৰ কৰিব, 1 মাহত কি। তাৰ উপৰি কি পালে? আকৌ এই যে 1500 টকাৰ বজাৰ যে কৰিলে, 1500 টকাত আপোনাক কিমান টকাৰ প্ৰডাক্ট দি আছে? ক'ব পাৰিব না কোনোবাই? 1500 টকাত কিন্তু আপোনাক 1500 টকাৰ বজাৰ দিয়া নাই। 1500 টকাত আপোনাক ইয়াৰ লগতে প্লাছ হ'ব 35%, নাইবা 30% আপোনাক আৰু বেছিকৈ প্ৰডাক্ট দিব। তাৰমানে আপুনি 2200, 2100, 2300 টকাৰ প্ৰডাক্ট আপুনি পাব। প্ৰডাক্টটো নিজৰ চিলেকশ্যন না? নিজৰ চিলেকশ্যন। যি প্ৰডাক্ট লয়, আপুনি যি প্ৰডাক্ট লয়। পাৰ মান্থ 1500 না? এইবাৰ ধৰি লওক আপুনি জাষ্ট ইউজাৰ হৈছে, মাহে মাহে 1500 টকাৰকৈ প্ৰডাক্ট লৈছে, ঘৰত যিখিনি ইউজ কৰিব লাগে সেইখিনি কৰি আছে। এতিয়া দেখা গ'ল প্ৰডাক্টখিনি আপুনি বহুত ভাল পাইছে। আপোনাৰ ঘৰত কোনোবা আলহী আহিলে, তেওঁক আহি পেলাই ৰাতি আছে, ৰাতিপুৱা তেওঁ টুথপেষ্টটো দিলে আমাৰ, তেওঁ অলপ অলপ তেওঁ যদি ঘৰত কলগেট ব্যৱহাৰ কৰিছে, চেনচোডাইন ব্যৱহাৰ কৰিছে, তেওঁ আহি পেলাই কি পালে? আমাৰ ইয়াৰে যিটো টুথপেষ্ট ক'ত গ'ল? সেই টুথপেষ্টটো আপুনি ৰাতিপুৱা দিলে। গা ধুব যাব, আপুনি আমাৰ এই চাবোনটো দিলে। গা চা ধুই আহি ক'ব যে এইটো ক'ৰ পৰা আনছা, ইমান ভাল লাগছে গা ধুই, আজি একদম ফ্ৰেছ, গাত গোটেই ময়লা চলাবিলাক ওলাই গ'ল, হয় না? আৰু যেতিয়া ব্ৰাছ কৰিব আমাৰ টুথপেষ্টেৰে, আপোনাক লগে লগে ক'ব এইটো টুথপেষ্ট ক'ত পালি? মোৰো লাগে, মই লৈ যাওঁ। কোন দোকানত পায়? আপোনাক সুধিব। আৰম্ভ হ'ল না? আপোনাৰ গায়ে বয়ে ইফালে সিফালে। কেতিয়াবা এনেকুৱা টেকনিক কৰিব লাগে, এই টুথপেষ্টটো আপুনি যেতিয়া ৰাতিপুৱা ব্ৰাছ কৰে, ব্ৰাছ কৰাৰ সময়ত সাধাৰণতে কি কৰে? বহুত মানুহে, আমাৰ নচলে সেইটো, আচলতে ব্ৰাছ